আবৃত্তি কৰিব কবিতাৰ শিৰোনাম চুলি নাবান্ধিবা যজ্ঞহেনি। কবি কৰবী ডেকা হাজৰিকা। চুলি নাবান্ধিবা যজ্ঞহেনি, কাৰ ভুজংগৰ দৰে বিয়পি পৰক তোমাৰ কেশৰ মেঘালী। তাৰে ইচাৰাত ঢাক খাই যাওক জোন তৰা আৰু বেলি। চুলি নাবান্ধিবা যজ্ঞহেনি, অগ্নি সম্ভৱা নয়নত লোৱা প্ৰলয় শিখাৰ তীৰ। অগ্নিকণিকাৰ বৰশী হৰক দুটি নয়নৰ নীৰ। মুক্ত কেশেৰে পাছত বান্ধিবা কাল হাত যেন বেনি। এতিয়া চুলি নাবান্ধিবা যজ্ঞহেনি, বৃক্ষ মেঘত তেজ সানি ল'বা এইটো তোমাৰ পণ। পাঞ্চজন্যৰ মাত শুনা নাই, দেৱদত্তও বাজি উঠা নাই। হয়তো হ'বও পাৰে কৌৰৱেনাই নিধনৰ বাবে মিলা নাই মহাক্ষৰ। পঞ্চৱতীৰ অনাথিনী প্ৰিয়া, চুলিৰ ছায়াত মুখ লুকুৱাই ভীৰু পাণ্ডৱক ঢাকিবলৈ দিয়া লাজ। ধৰ্মপুত্ৰ নীতিৰ অধীন, পাৰ্থৰো আজি ত্ৰিহণ নলাবে। বীৰ বিকুদৰ ভোগত মগ্ন, মাতৃতনয় নামেই নলবা কোমলীয়া দেহী। তেজৰ কথাত হয়তো খাইছে ভয়, যজ্ঞহেনি সহায় নালাগে কাৰো। চুলিৰ মেঘত ধুমুহা নামক মেঘ গৰ্জনত বিদ্ৰোহ জ্বলি হস্তিনাপুৰৰ সোণৰ কাৰেং ধূলি হৈ মিলি যাওক, ধূলি হৈ মিলি যাওক। ধন্যবাদ।